Hello everyone, ki khobor bhalne Assamese kitchen and blog soli swagatam aji moi alob belek dhorona video loi isu hoy mu channel alob belek belek dhorona content paboi jehetu facial hok ba face mask blog recipe sob dhorona ma video loi hu kejiman thori moi dubar man facial razor byabohar kori asu only to face ot byabohar kora jay etu ma purple pora belek kiba order disilu free te di disile mu ভাবিছো মই ইউজ কৰিছো দুবাৰমান বহুত ভাল পাইছো আৰু পালৰ গলটো জান ওলাই যায় যিসকলে কৰিছে আৰু হৰু হৰু মানে বেবি হেয়াৰ থাকে যেতিয়া মেকআপ কৰা হয় অসুবিধা হয় দেখাত বেয়া দেখি তো বহুত ব্লিচ কৰে ব্লিচৰ হলনি আপোনালোকে এটো ব্যৱহাৰ কৰিব পাৰে খুবে ভাল হয় আৰু এটো ব্ৰেণ্ডৰ বেলেগ ব্ৰেণ্ডৰ পোৱা যায় আপোনালোকে আনিব পাৰে অনলাইন অৰ্ডাৰ পাব আৰু এটো বেছি দাম লোৱা নাই 200 ৰুপিস লৈছে তো এটো কমতো পোৱা যায় সাগে এটো মই ফ্ৰীতে পাইছো এটো কাৰণে আৰু লগতে আইব্ৰো কাৰণে দিছে যাতে আপোনাৰ আইব্ৰোখিনি তলত ফালে অলপ অলপকৈ সৰু সৰু হেয়াৰ ওলাই থাকে না সেইটোও চাফ কৰিব পাৰে এইটো সৰুকৈ এটা দিছে আৰু মই দেখুৱাই দিম আপোনালোকক আপোনালোকে চাই থাকিব আৰু এইটো হ'ল আইব্ৰো কাৰণে চাব পাৰিছে একদম সৰু হয় মানে তলত সুবিধা হয় মই দেখুৱাই দিম কাটি পেলাই কেনেকৈ চাফ কৰে ক্লিন কৰে আৰু এইটো ডাঙৰ হয় এইটো মুখৰ কাৰণে আৰু বক্সটোত ক্লিয়াৰলি লিখা আছে ওৱান ফেচিয়েল প্লাছ আইব্ৰো আইব্ৰো কাৰণেও এটা আছে আৰু আপোনাৰ ফেচিয়েলৰ কাৰণে তো মই কেনেকৈ ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাই দিওঁ ফাৰ্ষ্টত ভালদৰে মুখখন ধুই দিছোঁ ফেচ ৱাছ দি বা যেনেকৈ আপোনালোকৰ সুবিধা হয় ফেচ ৱাছ বা এনেই খালী পানী দি কেনে মুখখন ধুই ল'ব ধুই পেলাই এলোভেৰা জেল লগাই লৈছোঁ মই আপোনালোকৰ যি যি এভেইলেবল আছে বা মইশ্চাৰাইজাৰ থাকিলে মইশ্চাৰাইজাৰ লগাই ল'ব পাৰে বা পাউডাৰৰ যিহতে যেনেকৈ আপোনালোকে ইউজ কৰি ভাল পায় সুবিধা হয় তেনেকৈ ইউজ কৰিব আৰু সঁচাকৈ পাউডাৰ যেতিয়া মই কৰিছোঁ অ' মাই গড কেনেকৈ জ্বলিছে সঁচাকৈ মানে যেনেকৈ লাগিছে বুকুটো বিষাই গৈছে ইমান জ্বলিছে চিৰিয়াছলি যদি ভয় কৰে যদিও মোৰ নিচিনা ভয় কৰে আৰু এনে থ্ৰেডিং কৰাটো সেইটোতো কষ্টদায়ক হয় কিন্তু গালৰ মানে মুখৰ হেয়াৰবিলাক চাফ কৰিব সঁচাকৈ বহুত কষ্ট হয় আপাৰ লিপছ এইবিলাক বহুত কষ্ট হয় চবৰে বেবি হেয়াৰ থাকে বহুতে চাগে অকণমান সৰু সৰু থাকিব পাৰে মোৰ অলপ মানে বেছি আছে এইটো বুলি অসুবিধা হয় বা কিবা ক্ৰীম লগালেও ভাল নালাগে তো সেইটো কাৰণে ব্লিচ কৰাটো বহুত বেয়া আগতে কৰিছিলোঁ এবাৰ দুবাৰমান ব্লিচ কিন্তু স্কিনৰ কাৰণে বহুতেই বেয়া হয় সেইটো বাবে সেইটো এৰি পেলাই দেখা পালোঁ এইটো বহুত ভাল হয় কিন্তু মই ইউজ কৰি বহুত ভাল পাইছোঁ আপোনালোকে ইউজ কৰিব পাৰে অৰ্ডাৰ দিব পাৰে দেই তো প্ৰথমতে মই এলোভেৰা জেলখিনি ধুনীয়াকৈ মিক্স কৰি লগাই ল'লোঁ আৰু এই চাওক মোৰ লগত ষ্টাৰ্ট আপোনালোকে চাই থাকিব মই কেনেকৈ ক্লিন কৰোঁ আৰু এটা কথা কোনো ধৰণৰ নজ্বলে জানেনে যেনেকৈ আমি যেতিয়া সূতা দি চাফ কৰোঁ বা যেনেকৈ আপোনালোকৰ পাৰ্লাৰত কৰে ন তামাম জ্বলে ন বহুত বহুত জ্বলে তো এইটো দি কৰাৰ পিছত আপোনাৰ অলপো নজ্বলে ধুনীয়াকৈ সাৱধান হিচাপে কৰি গ'লে হৈছে যে কিবা এটা হ'ব নেকি আৰু বেছি বেছি হেয়াৰ হ'ব নেকি কিন্তু মোৰ ওপৰত বিশ্বাস কৰিব চিৰিয়াছলি কৈছোঁ মই ইউজ কৰিছোঁ অলপো এক্সট্ৰা হেয়াৰ নুঠে আৰু উল্টা চাফে হয় আৰু আপোনালোকে ব্যৱহাৰ কৰিব পাৰে দেই আৰু অৰ্ডাৰ কৰিব পাৰে তো চাই যাওক আপোনালোকে নিশ্চয় বহুত ভাল লাগিব আৰু যিসকল নিউ হৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু আপোনাৰ ফ্ৰেণ্ডছবিলাকৰ মাজতো শ্বেয়াৰ কৰিব পাৰে তেনেহ'লে চাই থওক Thank you.
চাও পৰিছে বহুতখিনি ক্লিন কৰি পালো একদম খান্তি মুখখন ধুইছো আপোনালোকে ফ্ৰিজৰ পানী দি ধুই লব নহলে বৰফ লগাই দিব পাৰে স্কিনটো বহুত ভাল লাগিব যেতিয়া আপোনালোকে কোতবা যাব ওলাই আৰু এনেকে ধুনিয়াকে সিম্পল কে মেকআপ কৰিলো বহুত ধুনিয়া লাগে আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিছো যদি ভাল লাগিছে ভিডিওটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব বাই বাই টেক কেয়াৰ